Hey guys, কি খবৰ আপোনালোকৰ আশা কৰো আপোনালোক সকলোৱে ভালে কুশলে আছে তো পলম নকৰি বলক আজিৰ এই ভিডিওটো কন্টিনিউ কৰো Number 5 আপুনি আপোনাৰ শৰীৰত কেতিয়াবা টেটু বনাই পাইছেনে আপুনি জানেনে টেটু মেচিনটোৱে আমাৰ শৰীৰত কিমানবাৰ টেটু বনাবলৈ বিন্ধা কৰে টেটু মেচিনটোৱে আমাৰ শৰীৰত প্ৰতি সেকেন্ডত 50 বাৰ আমাৰ শৰীৰত বিন্ধা কৰে Number 4 আজি মই এনেকুৱা এটা ঘটনা কম যিটো দ্বাৰা আপোনালোকে গম পাব যে এতিয়াও এই পৃথিৱীত মানৱতা আছে ফ্ৰান্সত এবাৰ এজন শাৰীৰিকভাৱে বাধাগ্ৰস্ত মানুহ এখন বাছত উঠিছিল আৰু সেই বাছত বহুতো যাত্ৰী আছিল কিন্তু সেই শাৰীৰিকভাৱে বাধাগ্ৰস্ত মানুহজনক বহিবলৈ কোনো এজন মানুহে মানে সিটটো এৰি দিয়া নাছিল এইবোৰ সকলোবোৰ ঘটনা সেই বাছৰ ড্ৰাইভাৰজনে চাই আছিল তেতিয়া সেই বাছৰ ড্ৰাইভাৰজনে বহুত দুখ পালে তেতিয়া তেওঁ শাস্তি হিচাপে বাকি যিবিলাক মানুহ যাত্ৰী বহি আছিল বাছখনত শাস্তি হিচাপে সেই সকলো মানুহক অন্য মানে কোনো বাছ ষ্টপেজ নোপোৱাৰ আগতে মাজ বাটতে মানে নমাই দিছিল শাস্তি হিচাপে তেওঁ এই কামটো কৰিছিল তো ইয়াৰ পৰা গম পাই যে আমাৰ পৃথিৱীত এতিয়াও মানৱতা আছে Number 3 এজন সাধাৰণ মানুহে কিমান জোৰত চিঞৰিব পাৰে 80 ৰ পৰা 90 ডেসিবেলৰ ভিতৰত এজন সাধাৰণ মানুহে চিঞৰিব পাৰে কিন্তু এবাৰ এজন আইৰিছ টিচাৰে যেতিয়া তেওঁৰ শ্ৰেণীকোঠাত ছাত্ৰ-ছাত্ৰীসকলক শিকাই আছিল তেতিয়া সেই শ্ৰেণীকোঠাৰ ছাত্ৰ-ছাত্ৰীবিলাকে বহুত হাল্লা কৰি আছিল তেতিয়া সেই টিচাৰজনৰ খং উঠি কোৱাইট শব্দটো ছাত্ৰ-ছাত্ৰীসকলক উদ্দেশ্যে কোৱাইট শব্দটো ইমান জোৰত চিঞৰিছিল যে সেই চিঞৰটো প্ৰায় 120 ডেসিবেলৰ ওচৰ-পাছৰ আছিল আপোনালোকে হয়তো বহুতে এই ডেসিবেলৰ ধাৰণাটো নাজানিব মই কৈ দিছোঁ যে 120 ডেসিবেল আমি অনুমান কৰিব পাৰো যে আমাৰ ৰেলৰ ইঞ্জিনৰ যি শব্দ তাৰ সমান Number 2 আমি সকলোৱে জানো যে ঘৰিয়ালে চাৰিখন ভৰিৰে খোজ কাঢ়ে কিন্তু আপোনালোকে গম পায়নে ঘৰিয়াল যেতিয়া প্ৰথম জন্ম হৈছিল একদম প্ৰথমে তেতিয়া ঘৰিয়ালেও দুখন ভৰিৰে মানুহৰ নিচিনাকৈ খোজ কাঢ়িছিল কিন্তু সময়ৰ এনেকুৱা পৰিৱৰ্তন হ'ল এই পৰিৱৰ্তনৰ লগে লগে ঘৰিয়ালে আমি দেখা এতিয়া দৰে চাৰিখন ভৰিৰে খোজ কাঢ়ে Number 1 আমি প্ৰায় সকলোৱে টাইটানিক জাহাজখনৰ কথা জানো কিন্তু আপোনালোকে জানেনে এই টাইটানিক জাহাজখন বনোৱাৰ সময়ত কিমান টকাৰ খৰচ হৈছিল টাইটানিক জাহাজখন বনাবলৈ সেই সময়ত প্ৰায় 35 কোটি টকা খৰচ হৈছিল কিন্তু আপোনালোকে জানি আচৰিত হ'ব যে টাইটানিক জাহাজখনৰ ওপৰত যিখন আমি সিনেমা চাইছো হলিউডৰ যিখন সিনেমা ওলাইছে সেই সিনেমাখন বনাবলৈ টাইটানিক জাহাজখনতকৈ বেছি টকা লাগিছিল মানে টাইটানিক জাহাজখন যিমান 35 কোটি টকাত বনালে কিন্তু হলিউডৰ যি টাইটানিক মুভিখন বনালে সেইখন বনাবলৈ প্ৰায় 1000 কোটি টকাৰ খৰচ হৈছিল সো আজিৰ এই ভিডিওটোত এইখিনিয়ে যদি ভিডিওটো চাই ভাল লাগিল নিশ্চয় ভিডিওটো লাইক কৰিব আৰু আপোনাৰ ফ্ৰেন্ডছ ফ্যামিলি মেম্বাৰৰ লগত শেয়াৰ কৰিব আৰু তলত কমেন্ট কৰি জনাব কোনকেইটা ফেক্ট জানি আপোনাৰ ভাল লাগিল আৰু প্ৰথমবাৰৰ কাৰণে যদি আমাৰ এই চেনেলটো ভিজিট কৰিছে সো প্লিজ আমাৰ চেনেলটো সাবস্ক্ৰাইব কৰিব আৰু বেল আইকনটো প্ৰেছ কৰিব নাপাহৰিব তো আকৌ লগ পাম এটা নতুন ভিডিওৰ লগত তেতিয়ালৈ বাই বাই